আমি সেলুট পারিব লাগিব প্ৰথমে ভাষণ তাৰ পাছত ক্ষমা পুলিচক আমি যেতিয়া দম দিলো এই বেছি হাল্লা নকৰিব দেই কালি মই সেলুট পারিব লাগিব দ্যাট ইজ কলড টু মোৰ অকাংক্ষিতভাৱে কিছুমান শব্দ ওলাই গৈছে তাৰ কাৰণে মই বহুত দুখিত আৰু স্পেচিয়েলি মোৰ পুলিচৰ মানুহখিনি মই ক'ব বিচাৰিছোঁ যে আপোনালোকে মোৰ এই কথাত দুখ পালে মোক ক্ষমা কৰি দিব ৰঙিয়াত এছ ডি অ' ছাৰৰ এটিটিউডৰ পৰিভাষা তোমালোকে এটা বস্তু এটিটিউড গ্ৰ' কৰিবা যে আজিৰ পৰা মই আই এছ অফিচাৰ নিচিনা বিহেভ কৰিম এখন মঞ্চ মঞ্চত মূল বক্তা এছ ডি অ' ছাৰ শ্ৰোতাক উদ্দেশ্য কৰি হাত জোকাৰি ছাৰৰ উদাত্ত ভাষণ ভাষণ প্ৰসংগত এটিটিউড শিকালে ছাৰে এটিটিউড কি শুনক ছাৰৰ মুখেৰে মই যেতিয়া ইউনিভাৰ্চিটিত পঢ়ো মই আৰ চি চি থ্ৰীত আছিলোঁ গুৱাহাটী ইউনিভাৰ্চিটিত আমাৰ সন্মুখত ৰিজাৰ্ভ আছে যে ফৰেষ্ট গেট আছে ফৰেষ্ট গেটত তাতে পুলিচৰ বেৰিকেড থাকে তো ৰাতি আমি অলপ ফূৰ্তি চুৰ্তি কৰি আহি তাহাঁতৰ লগত কিবা কাৰণত কাজিয়া লাগি গ'ল আমাৰ লগত পুলিচক আমি যেতিয়া দম দিলোঁ এই বেছি হাল্লা নকৰিব দেই কালি পৰহি চেলুট মাৰিব লাগিব হয় ঠিকেই শুনিছে হোষ্টেলীয়া মন অলপটো উৎপাত হ'বই ছাৰে তেতিয়াই দম দিছিল আৰক্ষীক এদিন চেলুট মাৰিবই লাগিব ছাৰ এতিয়া ৰঙিয়াৰ এছ ডি অ' ছাৰৰ নাম দীপন বৰ্মন হোষ্টেলীয়া দিন বাগৰিল এটিটিউড সলনি হ'ল ছাৰৰ পঢ়ি থকা সময়ত ছাৰে বাটত দম দিছিল আৰক্ষীক আৰু এতিয়া সেই কথাকেই মঞ্চত সোঁৱৰিছে এছ ডি অ' ছাৰে কিন্তু ইয়াৰ পাছতে ছাৰৰ লাগিল কেনা আৰক্ষীক উদ্দেশ্য কৰি যি মন্তব্য কৰিছিল কম সময়ৰ ভিতৰতে ভাইৰেল হৈ পৰিল সামাজিক মাধ্যমত লগে লগে উঠিল প্ৰতিক্ৰিয়াৰ জোৱাৰ এটিটিউড ছাৰৰ মন্তব্য শুনি সামাজিক মাধ্যমত অসম আৰক্ষীৰ সঞ্চালক প্ৰধান জি পি সিঙৰ প্ৰতিক্ৰিয়া অসম আৰক্ষীক লৈ কুৎসিত আৰু অশ্লীল মন্তব্য নকৰিবলৈ অনুৰোধ জি পি সিঙৰ লগে লগে একচন ছাৰৰ সুৰক্ষাত থকা পি এছ অ' আৰু গৃহৰক্ষীক প্ৰত্যাহাৰ পি এছ অ' গৃহৰক্ষীসহ পাঁচজন সুৰক্ষাকৰ্মীক কৰা হ'ল প্ৰত্যাহাৰ কথাতেই আছে চৰাই মৰে ৰৈ মানুহ মৰে কৈ শেষত ছাৰে সমগ্ৰ ঘটনা সন্দৰ্ভত দিলে স্পষ্টীকৰণ মোৰ অকাংক্ষিতভাৱে কিছুমান শব্দ ওলাই গৈছে তাৰ কাৰণে মই বহুত দুখিত আৰু স্পেচিয়েলি মই পুলিচৰ মানুহখিনিক মই ক'ব বিচাৰিছোঁ যে আপোনালোকে মোৰ এই কথাত দুখ পালে মোক ক্ষমা কৰি দিব মোৰ ইণ্টেনশ্যনটো এইটো নাছিলে চিভিল আৰু পুলিচ এডমিনিষ্ট্ৰেশ্যন সকলোৱে একলগ হৈ আমি অসমখনক আগুৱাই লৈ যাব লাগে আৰু তাৰে মাজত যদি মোৰ কিবা অকাংক্ষিতভাৱে মোৰ কিবা শব্দ ওলাইছে তাৰ কাৰণে মই ক্ষমা বিচাৰিছোঁ ইয়াৰ পূৰ্বেও এছ ডি অ' দীপন বৰ্মনৰ বিৰুদ্ধে আছে গোচৰ বৰ্তমানেও আদালতত বিচাৰাধীন হৈ আছে গোচৰ মহিলাক বলাৎকাৰ আৰু প্ৰবঞ্চনাৰে ধন দাবীৰ গোচৰতো নাম সাঙুৰ খাই আছে এছ ডি অ' দীপন বৰ্মনৰ গোচৰত নাম সাঙুৰ খোৱাৰ পাছত জামিন লৈ বৰ্তমান ৰঙিয়াত কৰ্মৰত হৈ আছিল দীপন বৰ্মন ইয়াৰ পাছতো এটিটিউড কেনেকৈ গঢ়ে শিক্ষা দিলে এছ ডি অ' ছাৰে উঠি অহা প্ৰজন্মক নিউজ ডেস্ক ৰিপৰ্ট প্ৰাগ নিউজ